সন্ধিয়া সকল, আজি আজিৰ পৰা আমি 27 তাৰিখলৈ, আজি 21 তাৰিখ, 27 তাৰিখলৈকে আমি ৰাষ্ট্ৰীয় হায়াৰ জেনাৰ স্পেচিয়েল কেম্পিং প্ৰগ্ৰাম আগবঢ়াই লৈ যাম। মালকে নিশ্চয় বেনাৰখন মন কৰিছে, বেনাৰখনত কি লিখা আছে এই কথাকেইটা মন কৰি আমি কাৰ্যসূচী আগবঢ়াই নিব লাগিব, বুজি পাইছে? আৰু এই ক্ষেত্ৰত সকলো সচেতন আৰু সজাগ হ'ব লাগিব। ঠিক আছে, ঠিক আছে, হ'ব দিয়া।